हेलो फ्रेंड मैं शाहिदुल और आपनाक वेलकम जनाइছো वेट ऑनलाइनर नतुन एटा भिडिओ লৈ फ्रेंड আজিৰ এইটো ভিডিওত মই আপোনালোকৰ লগত আলোচনা কৰিম ৰেশন কাৰ্ডৰ কাৰণে কেনেকৈ এপ্লাই কৰিব ইয়াৰ কাৰণে কি কি ডকুমেন্টছৰ প্ৰয়োজন হ'ব আৰু ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া সমূহ কি তো বলক ভিডিওটো আৰম্ভ কৰো ভিডিওটো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়া আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত ওলাই অহা লিংকটো এবাৰ বজাই দিব BPL कार्ड বা ৰেশন কাৰ্ড এপ্লাই কৰিবলৈ প্ৰথমতে মই ভিডিঅ' ডেসক্ৰিপচনত এটা লিংক দি দিম আপুনি সেইটো লিংকত ক্লিক কৰি এটো ওয়েবসাইটত সোমাই যাব ইয়াৰ পিছত আপুনি এনেকুৱা এটা ইন্টাৰফেস দেখিবলৈ পাব যে গভৰ্ণমেণ্ট অফ আসাম ফুড সিভিল সাপ্লাইজ এণ্ড কনজিউমাৰ এফেয়াৰ্স এইটো ওয়েবসাইটত ৰেশন কাৰ্ড সম্বন্ধে সকলোখিনি ডিটেইলছ পাই যাব যে ৰেশন কাৰ্ডৰ কাৰণে কেনেকৈ এপ্লাই কৰিব লাগিব ইয়াৰ কাৰণে কি ডকুমেন্টছৰ প্ৰয়োজন হ'ব আৰু ইয়াৰ কাৰণে কোনে কোনে এপ্লাই কৰিব পাৰিব फ्रेंड रेशन कार्डर कारण आमी ऑनलाइन एप्लाई करिब নোৱাৰো যদি ভাৰতবৰ্ষৰ বিভিন্ন ষ্টেটত ৰেশন কাৰ্ডৰ অনলাইনৰ সুবিধাটো দি দিছে তথাপি আমাৰ অসমত এই সুবিধাটো দিয়া নাই আৰু যদি কেতিয়াবা দিয়ে তেনেহলে মই আপোনালোকক জনাই দিম তো আজিৰ ভিডিওটোত মই আপোনালোকৰ লগত আলোচনা কৰিম ৰেশন কাৰ্ডৰ কাৰণে কেনেকৈ অফলাইন এপ্লাই কৰিব পাৰি তো প্ৰথমতে আমি আলোচনা কৰিম ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া সমূহ কি অৰ্থাৎ এই ইয়াৰ কাৰণে কোনে কোনে আবেদন কৰিব পাৰিব প্ৰথম এলিজিবিলিটিটো হৈছে পৰিয়ালৰ যিগৰাকী মহিলা মুৰব্বী আছে তেখেতৰ নামত এপ্লাই কৰিব লাগিব আৰু যদি পৰিয়ালত কোনো মহিলা মুৰব্বী নাথাকে তেনেহলে পৰিয়ালৰ যিজন মুৰব্বী পুৰুষ আছে তেখেতৰ নামত এপ্লাই কৰিব লাগিব আৰু দ্বিতীয় এলিজিবিলিটিটো হৈছে তেখেতৰ ফ্যামিলি ইনকাম বছৰি 1 লাখতকৈ কম হ'ব লাগিব তো এতিয়া আমি আলোচনা কৰিম ইয়াৰ কাৰণে কেনেকৈ এপ্লাই কৰিব লাগিব আৰু ইয়াৰ কাৰণে কি ডকুমেন্টছৰ প্ৰয়োজন হ'ব ইয়াৰ কাৰণে মোৰ 6টা ডকুমেন্টছৰ প্ৰয়োজন হ'ব প্ৰথম ডকুমেন্টছটো হ'ল ডিটেইল পাৰ্টিকুলাৰ্ছ অফ ফ্যামিলি মেম্বাৰ পৰিয়ালত যিমান কেইজন সদস্য আছে সেই সকলোখিনি সদস্যৰ ডিটেইলছ আপুনি এখন ফৰ্মত লিখি দিব লাগিব আৰু এই ফৰ্মখনৰ লিংক মই ভিডিঅ' ডেসক্ৰিপচনত দি দিম আপুনি তাৰ পৰা ফৰ্মখন ডাউনলোড কৰি ল'ব দ্বিতীয় ডকুমেন্টছটো হ'ল copies of birth certificate of minor members below 10 years in age যিবিলাক লৰা ছোৱালীৰ বয়স 10 বছৰতকৈ কম হ'ব তেখেতৰ কাৰণে বাৰ্থ সাৰ্টিফিকেট দিব লাগিব 3 নম্বৰটো হৈছে সাৰ্টিফাইড কপি অফ ৰেলেভেন্ট পেজ অফ ভোটাৰ লিষ্টৰ সাৰ্টিফাইড কপিখন দিব লাগিব 4 নম্বৰটো হৈছে কপি অফ ট্যাক্স পে ল্যান্ড ৰেভিনিউ পে ৰিসিপ্ট যদি কোনো ধৰণৰ ট্যাক্স পে কৰি থাকে তেনেহলে তাৰ ৰিসিপ্ট বা ল্যান্ড ৰেভিনিউ ৰিসিপ্ট মানে মাটিৰ খাজনা ৰচিদটো দিব লাগিব 5 নম্বৰটো হৈছে সাৰেন্ডাৰ সাৰ্টিফিকেট অফ ৰেশন কাৰ্ড ফ্যামিলি আইডেন্টিটি হোল্ডিং অফ নন এবিলিটি সাৰ্টিফিকেট ফ্ৰম দা FCS and CA authority where the applicant previously resided 5 নম্বৰটো হৈছে আপুনি ডিক্লাৰেচন দিব লাগিব আপোনাৰ গাঁওবুঢ়া বা গাঁও পঞ্চায়তৰ সভাপতি বা FCS and CA authorityৰ পৰা এখন সাৰ্টিফিকেট দিব লাগিব আৰু ইয়াত ক'ব লাগিব যে আপোনাৰ নামত আগৰে পৰা কোনো ধৰণৰ APL BPL বা কোনো ধৰণৰ ৰেশন কাৰ্ড নাই বুলি আৰু 6 নম্বৰটো হৈছে এড্ৰেছ প্ৰুফ আপুনি এড্ৰেছ প্ৰুফ অৰ্থাৎ ঠিকনাৰ প্ৰমাণপত্ৰ হিচাপে এটা ডকুমেন্টছ দিব লাগিব ইয়াত আপুনি পেন কাৰ্ড দিব পাৰে ড্ৰাইভিং লাইসেন্স দিব পাৰে বা বেংক পাছবুক পোষ্ট অফিস পাছবুক মিউনিসিপাল হোল্ডিং ৰিসিপ্ট ইলেক্ট্ৰিচিটি বিল টেলিফোন বিল ইয়াৰ পৰা আপুনি যিকোনো এটা ডকুমেন্টছ দিব লাগিব এই 6টা ডকুমেন্টছ বা এই 6টা বস্তু একেলগে গুটাই লোৱাৰ পিছত সকলোখিনি একেলগে গাঁঠি দিব আৰু গাঁঠি আপোনাৰ লোকেলিটিত থকা অৰ্থাৎ আপোনাৰ এৰিয়াত থকা ডিলাৰৰ ওচৰত এখিনি জমা দি দিব পাৰে অথবা আপুনি নিজে গৈ FCS and CA অৰ্থাৎ সমবায় অফিসত গৈ জমা দি দিব পাৰে তো আজিৰ ভিডিওটোত মাত্ৰ এইখিনি আশা কৰো ভিডিওটো চাই ভাল লাগিছে যদি সঁচাই ভাল লাগে তেনেহলে লাইক কৰিব শেয়াৰ কৰিব আৰু ভিডিওটো সম্বন্ধে যদি কিবা প্ৰশ্ন থাকে তেনেহলে কমেন্ট বক্সত জনাব পাৰে